মৰমৰ ছাত্ৰ-ছাত্ৰী, আজি তোমালোকৰ বাবে নৱম শ্ৰেণীৰ গণিতৰ এটি পাঠ লৈ আলোচনা কৰিবলৈ ওলাইছো। পাঠটি হল বহুপদ ৰাশি সম্পৰ্কে আমি কিছুমান কথা আলোচনা কৰিম। বহুপদ ৰাশি পলিনোমিয়েলছ, এই বহুপদ ৰাশি সম্পৰ্কে আমি পাঠটিত আলোচনা কৰিম। তোমালোকক পুংসাতে মই পাঠটিৰ মাজলৈ লৈ যাব বিচাৰিছো। অনুশীলনী 2.2 উলিয়াই লওঁ, এক্সাৰচাইজ 2.2 উলিয়াই লওঁচোন। তাত কি লিখা আছে, তাত কি লিখা আছে তোমালোকে চোৱাচোন। এক নম্বৰ, 5x² - 4x² + 3। এই বহুপদ ৰাশিৰ মান নিৰ্ণয় কৰা যেতিয়া ওৱান কি দিছে, x = 0, 2 x = -1 এণ্ড 3 x = 2, এইকেইটা এই বহুপদ ৰাশিটোৰ মান নিৰ্ণয় কৰিব লাগে। যেতিয়া এক্সৰ মান শূন্য হয় তেতিয়া এই বহুপদ ৰাশিটোৰ মান কিমান হ'ব, যেতিয়া এক্সৰ মান -1 হয় যেতিয়া এক্সৰ মান 2 হয়। ধৰি লোৱা px = আমি লিখিলো 5x - 4x² + 3, কিন্তু হনৰ এইটো দিয়া আছে, px টো আমি ধৰি ললো ইকুৱেল মান, এতেকে কিমান দিয়া আছে, এক্সৰ জেগাত 0, য'ত এক্স আছে তাত আমি 0 বহাওঁ, য'ত এক্স আছে তাত আমি 0 বহাইছো, তোমালোকে দেখিব। 0 বহালে কিমান হ'ব, 5 0 = 0, 4 × 0² = 0, 3 = 0, 4 0 = 0 + 3 = 3। যেতিয়া এক্সৰ ভেলু 0 হয় তেতিয়াহ'লে ইয়াৰ মান হ'ব 3। কথা বুজাত তোমালোকে দিগদাৰি পাইছা নেকি, তাৰমানে আমি এক্সৰ ঠাইত 3 বহালো, x = 0 বহালো, x = 0 দিয়া আছে আছে নাই। এতিয়া ছেকেণ্ডটো যদি চাওঁ আমি, একেটা ৰাখিয়ে আমি 2 নম্বৰটো কি দিছে, 2 নম্বৰ পাৰ্টটো তোমালোকে মন কৰিছা নিশ্চয়, x = -1 নেগেটিভ মান, গতিকে আমি যদি এক্সৰ ভেলু -1 বহাওঁ, -1 বহাই দিওঁ, বাকী ঠিকে আছে, এক্সৰ ইন প্লেচ অফ এক্স আমি কি বহাইছো, -1 নেগেটিভ, গতিকে 5 × -1 মিনছ জেড মিনছ -1, -4 1 - 1 স্কোয়ার করলে 1 হব প্লাস 3, তো -5 - 4 = 4 + 3, -5 এন্ড -4 - 9, তোমালোকে আগৰ পথত এইখিনি বুজি পাইছা, এখানে মই বিস্তৃতভাৱে কোৱা নাই, দুইটা নেগেটিভ আছে, -5 এন্ড -4 - 9 + 6 - 9 + 6 মানে অ প্লাস 3 মানে -6, ইয়াৰ সলিউশ্যনটো হ'ব -6। তোমালোকে উপলব্ধি কৰিছা য'ত আমি এক্সৰ ভেলটো পাইছো, আগৰ পাঠবিলাকত তোমালোকে এই বিষয়ে গম পাইছা, গতিকে মই এইখিনি আলোচনা কৰা নাই। -5 - -4 - 9 দুইটা নেগেটিভ নেগেটিভ, প্লাছ হ'ল মাইনাচ হ'ল, চিনটো মাইনাচ হ'ল, আৰু প্লাছ 3 আছে, -9 + 3 = -6। চিমিলাৰলি আমি 3 নম্বৰটো যদি চাওঁ, একেটা অংককে দিয়া আছে, 3 নম্বৰটো কি দিয়া আছে, 3 নম্বৰটো কি দিয়া আছে, এক্সৰ ভেলু 2, য'ত এক্স আছে আমি তাত 2 বহাওঁ, 2² = 5 - 10, 4 = 4, 3 = 10, 16, 4 = 16, 3, এতিয়া প্লাছ কাৰ কাৰ আছে, 10 আৰু 3 = 13 - 16, 13 + 16 - 3, গতিকে এই অংককেইটা তোমালোকে বুজি পোৱাত নিশ্চয় সহজ হৈছে বুলি মই আশা কৰিছো। এনেধৰণে আমি এই অংকবিলাক ইয়াৰ মানুহখিনি উলিয়াব, তোমালোকে নিশ্চয় গম পাইছা। 2 নম্বৰখিনি যিখিনি আছে, নাম্বাৰ 2খিনি, একেই সেইখিনিও ভেলুকেইটা দিয়া আছে, তোমালোকে সেইখিনিও কৰি দি উলিয়াব পাৰিবা। 2 নম্বৰ অংকখিনি মই গোটেইখিনি কৰি নিদিওঁ, তোমালোকক
তাৰ মই দেখুৱাই দিছোঁ। নাম্বাৰ ওৱানটো আছে কি আছে পি ৱাই ইকুৱেল ৱাই স্কুৱেৰ মাইনাছ ৱাই প্লাছ ওৱান। যেতিয়া পি জিৰ' বহুৱ পি জিৰ' যদি হয় মিনচ ৱাই জেগা জিৰ' জিৰ' স্কুৱেৰ মিনচ জিৰ' জিৰ' ডেট মিনচ ওৱান। এইটো তাৰপিছত আছে পি ওৱান আৰু পি টু, এইকেইটা টিচাৰ তোমালোকে কৰিব পাৰিবা আৰু কৰি কিনি ছাৰ বাইদেউ দেখুৱাব। বুজি পাইছা নাই? ৱাই স্কুৱেৰ মাইনাছ ওৱান প্লাছ ওৱান, য'ত ৱাই আছে তাত জিৰ' বহাব কৈছে, জিৰ' বহাই কিনে আমি এনেধৰণৰ মানুহটো উলিয়াই বাকী আৰু তিনিটা অংক আছে তোমালোকে কৰি দেখুৱাব পাৰিবা, নিশ্চয় পাৰিবা আশা কৰিছোঁ। এতিয়া আমি তলৰ বহুপদখিনি শূন্য হয়নে নহয় সত্যাপন কৰি চাব লাগিব। তিনি নম্বৰ অংকখিনি চাব তোমালোকক মই অলপ খৰকে পাতি বুজাবলৈ চেষ্টা কৰিছোঁ, হা তোমালোকে চোৱাচোন তলৰ বহুপদখিনি শূন্য হয়নে নহয় সত্যাপন কৰি চোৱা। এক নম্বৰটো দিয়া আছে, তিনি নম্বৰ কি দিয়া আছে, পি এক্স ইকুৱেল, পি এক্স ইকুৱেল কিমান দিয়া আছে, থ্ৰী এক্স বা থাইছ এক্স, য'ত এক্সৰ ভেলু বঢ়াব লাগে কিমান, মাইনাছ ওৱান বাই থ্ৰী, মাইনাছ ওৱান বাই থ্ৰী। এতিয়া আমি কি কৰিম, এতিয়া এক্সৰ ভেলু যদি আমি যদি কি কৰোঁ মাইনাছ ওৱান বাই থ্ৰী বঢ়াই দিওঁ, তেতিয়াহ'লে য'ত এক্স আছে তাত আমি মাইনাছ ওৱান বাই থ্ৰী বঢ়াই দিলোঁ, ওৱানটো আছেই, তেতিয়া কি কৰিম আমি, যিহেতু ইনটো হৈ আছে আমি থ্ৰী থ্ৰীটা কাটি দিব মিনচ মাইনাছ ওৱান প্লাছ ওৱান ডেট মিনচ জিৰ' এইটো জিৰ' হয়, এইটো জিৰ' হয়। ইয়াৰ সত্যাপনটো আমি কৰি চালোঁ যে পি এক্সৰ সময়ত যদি থ্ৰী এক্স প্লাছ ওৱান হয় পি মাইনাছ ওৱান বাই থ্ৰী হয় মানে ইয়াৰ জিৰ' জিৰ' হয়। গতিকে আমি গম পাইছোঁ যে এই ধৰণে আমি মানখিনি উলিয়াব পাৰিম। তোমালোকে বাকী অংকখিনিও কৰিবা, মই আৰু এটা কৰি দিছোঁ, যিহেতু ইয়াত অংক ভালেমানকেইটা আছে তোমালোকৰ সুবিধাৰ কাৰণে মই আৰু এটা কৰি দিছোঁ, আৰু বুজি নাপালে মোক আকৌ সুধিব পাৰিবা। হওঁ এতিয়া তোমালোকে চোৱা তিনি নম্বৰ আঠ নম্বৰ এইট নম্বৰ, এইট নম্বৰটো কি দিয়া আছে, এইট নম্বৰটো দিয়া আছে পি এক্স ইকুৱেল টুৱাইছ এক্স প্লাছ ওৱান, য'ত এক্সৰ ভেলু দিয়া আছে সাত, এক্সৰ ভেলু দিয়া আছে য'ত এক্স আছে তাত আমি সাত বঢ়াম, তেতিয়া আমাৰ কি হ'ব, তেতিয়া আমাৰ কি হ'ব, টু ইনটু হাফ প্লাছ টু ইনটু কাটি দিব পৰা লম্বৰ সুবিধা আছে ওৱান, এইটো জিৰ' নেপালোঁ, এইটো মানে কি হ'ল জিৰ' নহয় শূন্য নহয় বুলি কি দিব লাগিব, এতিয়া কি হয় শূন্য নহয় কথাটো নিশ্চিত তোমালোকে গম পাইছো। এতিয়া আমি এই অনুশীলনটোৰ চাৰি নম্বৰ অংকখিনি তোমালোকে চোৱা, সহজভাৱে তোমালোকে আয়ত্ত কৰিবলৈ চেষ্টা কৰিবা। এই অনুশীলনটো মই তোমালোকে বুজিব পাৰিছা বুলি ভাবি অলপ খৰধৰকৈ গৈছোঁ। গতিকে এতিয়া তলৰ প্ৰতিটো বহুপদৰ শূন্য নিৰ্ণয় কৰা, এতিয়া তলৰ প্ৰতিটো বহুপদৰ শূন্য আমি কেনেকৈ দিম, এইটো আমাৰ নাম্বাৰটো আছে চোৱা তোমালোকে চাৰি নম্বৰ এক গণিতখনৰ অংক কৰা দিয়া আছে আৰু পি এক্সৰ ভেলু দিয়া আছে এক্স প্লাছ ফাইভ। এতিয়া
আমাক কৈছে তলৰ প্ৰতিটো বহুপদৰ শূন্য নিৰ্ণয় কৰ। এইটো এটা বহুপদ, গতিকে যদি শূন্য হয়, যদি এই বহুপদটোৰ মান শূন্য হয়, যিহেতু এক্স প্লাছ ফাইভ ইকুৱেলটো জিৰ' হয়, গতিকে বা এতিয়াতে এক্স প্লাছ এই প্লাছ ফাইভটো যদি আমি ইফালে লিখি দিওঁ ইফালে মাইনাছ ফাইভ লিখোঁ, অৰ্থাৎ কি হ'ব, এক্সৰ ভেল্যু মাইনাছ ফাইভ। তোমালোকে গম পাইছানে এই তলৰ বহুপদটো শূন্য নিৰ্ণয় কৰিবলৈ হ'লে কি কৰিব লাগিব, এক্সৰ ভেল্যু আমি মাইনাছ ফাইভ লিখিলে এই বহুপদটো শূন্য হ'ব, কথাটো গম পাইছোঁ। চিমিলাৰলি মই যদি তিনি নম্বৰটো চাওঁ, তিনি নম্বৰটো কি আছে, সেই নম্বৰটো পি এক্স ইকুৱেল টু, পি এক্স ইকুৱেল টু কিমান দিয়া আছে, টুৱাইচ এক্স প্লাছ ফাইভ। এতিয়া ইয়াত কি হ'ব, শূন্য উলিয়াব লাগে, অৰ্থাৎ যিহেতু টুৱাইচ এক্স প্লাছ ফাইভ ইকুৱেল টু জিৰ' হ'ব লাগিব, এতিয়াকে টুৱাইচ এক্স ফাইভটো এইফালে গ'লোঁ, টুৱাইচ এক্স ফাইভ দেখিছানে, এইফালে গ'লে চিন সলনি হৈ গৈ থাকে, এইফালে যি কৰি থাকে এইফালে তাৰ উল্টা কৰে, এইফালে প্লাছ হৈ আছে এইফালে মাইনাছ হ'ব, এইফালে ইনটু হ'লে এইফালে ডিভাইড হ'ব, সেনেকুৱা হয়, গতিকে অৰ এক্স ইকুৱেল টু কিয় মাইনাছ ফাইভ বাই টু, অৰ্থাৎ এক্সৰ মান যদি মাইনাছ ফাইভ বাই টু বঢ়াওঁ তেতিয়াহ'লে এই পি এক্সৰ বহুপদটো ভেলু শূন্য হ'ব, নিশ্চয় তোমালোকে মন কৰিছা। এতিয়া এনেকুৱা অংকবিলাক এই চাৰি নম্বৰ যিখিনি দিয়া আছে সেইখিনি তোমালোকে কৰি চাবা, আৰু যদি বুজি নোপোৱা তেতিয়াহ'লে ছাৰ বাইদেউক সুধিবা, ছাৰ বাইদেউ নিশ্চয় বুজাই দিব, আৰু এই অনুশীলনটো অংকবিলাক বিশেষ জটিল নহয়, বুজো, গতিকে মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা, আৰু আজিলৈ এই বহুপদ ৰাখি অনুশীলনটো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।